হাইলাকান্দির রাজপথত মারাথন অলিম্পিকর সিনথেটিক ফ্লোরত নহয় রাজপথর উপর যান বাহনের মাঝে মাঝে এজন চিকিৎসকর মারাথন দৌড় পিছে পিছে ঐতিহাসিক মুহূর্ত রেকর্ড করে গেছে ক্যামেরারে ডাক্তার বাগে ডাক্তার ডুপ্লিকেট ডাক্তার ওই যে ডুপ্লিকেট ডাক্তার বাগে খেলুৱৈ নহয় বা স্বাস্থ্য সচেতন ব্যক্তিও নহয় কিন্তু তেওঁক বিচাৰি প্ৰতিদিনেই বহি থাকে বহুত মানুহ ডাক্টৰ জহিৰুল ইছলাম ডিগ্ৰী ফাৰ্মাচিষ্ট কিন্তু সকলোৱে ডাক্তৰ বুলিয়েই জানে শিশুৰ পৰা বৃদ্ধলৈকে সকলোৰে বেমাৰ ভাল কৰা এইগৰাকী চিকিৎসকে হাইলাকান্দিৰ অসামৰিক হাস্পতালৰ সন্মুখত এম বি বি এছ বুলি চিকিৎসা কৰি আহিছিল এইজন মুন্না ভাই এম বি বি এছে বৃহস্পতিবাৰে গুৰু বেয়া আছিল ছাৰৰ ঘূৰিলে এজনে হাতালৈ ধৰা পৰি মাত থোকা থুকি পোৱা চিকিৎসক জহিৰুল ইছলামৰ এজন ৰোগীয়ে সন্দেহবশতঃ সাংবাদিকক জনাই কথাটো আৰু তাৰপিছতে মুন্না ভাইৰ মাৰাথান দৌৰ ৰাজপথৰ মাজে মাজে ইণ্ডিয়া মেডিকেল হল নামৰ ফাৰ্মাচীখনত বহে ডাক্তৰ ছাৰ ছাৰৰ ৰোগীও বহু হাইলাকান্দিৰ আন কেইবাখনো ফাৰ্মাচীত পঢ়িছিল এইজন জহিৰুল ইছলাম চেম্বাৰ খুলি চিকিৎসা কৰি থকা জহিৰুলৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ ফাৰ্মাচীখনৰ স্বত্বাধিকাৰী কৰিছে সোধা পোছাৰ বাবে ডাক্তৰ পলাল হাহাকাৰ লাগিল ৰোগীৰ ৰোগী চোৱাৰ আগতেই সংগ্ৰহ কৰা ছাৰৰ ফিজটো অৱশেষত ঘূৰাই দিবলৈ বাধ্য হ'ল ফাৰ্মাচীৰ মালিকে কত টকা দিছিলা ডাক্তৰৰ নাম কেইটা জৰুল নে কত টকা দিছে নে আপুনি বিজিত আৰক্ষীয়ে তদন্ত কৰিলে বহুত মুন্না ভাই ওলাব হাইলাকান্দি আৰু ডাক্তৰ ছাৰ আহিব বুলি বহি থকা ৰোগীসকল লাহে লাহে ঘৰলৈ উভতি গ'লগৈ হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট